তো হ্যালো ফ্রেন্ডস, পুনৰ স্বাগতম জনাইছো মই এটা নতুন ভিডিও লৈ। তো আজি যাম মানে কত, তো কি মন্দিৰ আছিল? তো হোমনাথ মন্দিৰ যাম। তো মোৰ পিছত আছে গৰু দুটা, হাই কৰি না। তো বলক হোমনাথ মন্দিৰ গৈ আছো, খোজকাঢ়ি যাম চাগে, বেছি দূৰ নহয় ইয়াৰ পৰা। তো কিমান দূৰ ময়ো নাজানো, প্ৰথম যাম। তো বলক তাত লগ পাই আছোগৈ। তো মানে পিছফালে দেখিছে মানে পুরো পুলিশ চেকিং চলি আছে। তো আমি তো খোজকাঢ়িছো, আমাক একো নকয়, মানে কি চেকিং নাজানো। পুরো মানে ডাবল আহিলে হেলমেট নিপিন্ধিলে মানে পুরো ধরে। তো বাইকটো বহুত ঘুরি গৈছে ওচৰ পৰাই, এতিয়া গাড়ি চাড়ি ৰখাই আছে। তো আমি গৈ আছো বর্তমান মন্দিৰ। তো তাত পা দেখাম। তো আগত গৈ আছে আমাৰ গৰুচোৰ তিনিটা, তিনিটা মানে আৰু এটা লগ হ'ল এতিয়া ৰাস্তাতে। তো গোটেইকেইটা গৈ আছো, তো চাই থাকিব কিমান কি দেখাব পাওঁ নাজানো। তো দেখুৱাম। তো আজিতো ছানডে, তো সানডে এখানে ওলাই গৈছো। তো মানে সন্ধিয়াও হৈ আহিছে, বেক কেমেৰা কৰি ৰখাব লাগিব, লাইট জেগা পুৰা। কেমেৰা কেনেকুৱা কোৱালিটি আহে নাজানো ভিডিঅ'। তো চাই থাকক আৰু। বৰ্তমান পালোহি বৰাগাঁও, আৰু ইয়াত মানে লগৰকেইটা দোকানত সোমাই আছে। এইকেইটা কিবা খালা এটা লৈছে। বোলক বৰাগাঁও পাইছোঁ আৰু, বেছি দূৰ নাই চাগে, তাত লগ পাই আছে। তো ফাইনেলি লগৰটো আহি পালে, আৰু এতিয়া যাম মানে হোমনাথ মন্দিৰ। ইয়াত আছে লগৰকেইটা, এই কপিল হাই বুলি কোৱা নাই। তো ইয়াত কপিল দা আমাক, ইয়াৰ ভাস্কৰ দা একবাৰ হাই বুলি কবি, নমস্কাৰ। কোৱা না আকৌ বাৰু গোটেইকেইটাই বিয়াত লাষ্ট কৰিছে বি আমাৰ কপিল দা। তো বোলা এতিয়া গৈ আছো মানে হোমনাথ মন্দিৰ, গোটেইকেইটা লগে ভাগে। তো বোলক তাক লগ পাই আহি আহি পাছোহি, ক'ৰ পাছোহি নাজানো। তো লগৰকেইটা আছে দোকানত, পিছফালে দেখিব পাইছে পুরা গাড়ি আহা যাওয়া হয়েছে মানে মেইন হাইওয়েত। তো এটা দাম বেশি দূর নাই, গম পাইছো মানে লোকগুলা কৈছে। তো তাত কি কি হয় নাজানো, কেমন ভিডিও বনাব পাৰো। তো চাই রাখক দেখাই আছে। তো ফাইনালি পাই গেল হি লোকেশন, মানে শ্রী শ্রী হোমনাথ মন্দির। লগত আছে ভাস্কর, ভাস্কর রাভা আর কপিল ভাই, এখানে রূপম, এফালে ভাস্কর, মানে ভাস্কর দুটা দুটা, এটা ভাস্কর রাভা, এটা বরা। তো বলক দেখিছে অহাটো ৰাতি হ'ল, বেয়া নাপাব, তো দিনত ইমান টাইম নাপালোঁ। তো বোলক মানে ইয়াত কিবা পাতিছে, কি পাতিছে লোক এটা গেট, শ্ৰী শ্ৰী হোমনাথ মন্দিৰ। তো বোলক তাত যাওঁ ভিতৰত। তো প্ৰথমবাৰ আহিছোঁ, কেনেকুৱা নাজানো, চাওঁ ভিতৰত একবাৰ। ইয়াত পুৰা ফটো শ্বুট চলি আছে, চেল্ফি, তামাম চেল্ফি উঠছে দেখোনে। কিবা কৈ দিয়া মানে আগৰ পৰা আহিলো। তো মানুহটো আছে মানে ইমান নাই, চব পুৰা ফটো মই চলিছে কাম চাগে। বিয়া আছিলে মানে তোৰ ওচৰতে বিয়া, মানে মানে বিয়া পাতিব পৰা চিষ্টেম আছে, ভৱনটো ভৱন চিষ্টেমেৰে এতিয়া বিয়া আছিলে, কি ধুনীয়াকৈ সজাইছে। তো আমি সোমাইছোঁ পাছফালেদি, মানে এফালে আহিব পাৰে, আগফালে আহিব পাৰে। ব'লা গৈ আছোঁ। আজি আমাৰ কপিল ভাই, কপিল ভাই কি দেখুৱাই চাই যাওঁ এফালৰ পৰা। মানে এবাৰখন মন্দিৰ তো যাই আছে নেকি নাজানো, এবাৰ কৈছোঁ জানো। তো লগৰকেইটাৰ মানে পুৰা ফটো মৰাত ব্যস্ত, আৰু মই এনে লগত দেখুৱাইছোঁ। তো মোৰ পিছফালে এনে কপিল ভাই আছে। তো কোৱা কিবা কিবি মন্দিৰৰ বিষয়ে কিবা জানানে, জানানে নাজানা? একো নাজানো মানে কপিল ভাই ইয়াৰ নহয়, মই ময়ো নহয় বাৰু। তো সেইকাৰণে ইমান বিশেষ নাজানে, ইয়াত লিখা আছে কেছ এখনত স্থাপিত হৈছিল।
Darling Roba, hei, Lob gute mondi itu dokter yang ekbar, saya mau hal jam ya, mana upacara mau itu, melihat mana pujari itu mau naik, jam kita keluar mana nih remot, tuh kelas saya mau reform, kenapa lagi lagi, tuh, berat kelas deh kuno, ekbar gute jam itu kelo, apa dia sih remot, saya kelas akhir dulu ya sih, ya pada kalau, aduh, mana ya kita biaya hoi sih mambo, udah mana panel sama tuh ini, langs tuh ya sih, ya pak kalau, Gangga Bhishma, aduh itu kelas Maharas Hantonu. Mahabharata kahini hoy itu asalote tu ifale se mane Hanuman Mahavir Hanuman ta map se Kapil bhai tu ifale kolu eta jam rimot bolok goisu tu salo ki pal na jano eta jam rimot andharo hol bahut video de mon ta hamato koisu na ki pal na jano tu punor ta notun video protest kore ajile disu bye.